কবিতাৰ শিৰোনাম ৰাস্তা। বুকুত ফলীয়া শিল লৈ আলকতৰা সানি শুই থাকে ৰাস্তাবোৰ। নতুন বহুতৰেই মাখিচাল ইটাৰে গঢ়া। কিছুমানে আজুকুপুতি দেখাই নাই আধুনিক সাজসজ্জা। ৰাস্তাটো ভাল, ৰাস্তাটো ইমান বেয়া, আগতীয়াকৈ জনা হ'লে এইফালে নাহিলোহেঁতেন। যি নহওক, ৰাস্তাবোৰেই আমাৰ আধা আধি জীৱন। ৰাস্তাবোৰ ঘটনা দুৰ্ঘটনা, প্ৰাপ্তি অপ্ৰাপ্তিৰ ঠিকনা। মনত পৰেনে প্ৰথম কোনটো ৰাস্তাত অহা যোৱা কৰোঁতে মনত শিপাইছিল মিঠা মিঠা লগা অনুভৱে? সেই পুৰণি ৰাস্তাটোক নতুন সময়ে আপোন কৰি ৰাখিছেনে আজিও? ৰাস্তাবোৰ নিমাতে নিতালে শুই থাকে। তাৰ অজুহাততে মাজে সময়ে দুচকুৰ পৰা দুচকুলৈ আহ যাহ কৰে বৈদ্যুতিক স্ফুলিংগই। পিঠিত বেগ লৈ স্কুললৈ অহা যোৱা কৰা শৈশৱৰ সোণসেৰীয়া ৰাস্তা, দুৰন্ত ডাম্পাৰে মহতিয়াই দিয়াত জীয়া মঙহে ছাতি ফুটি কৰি থকা ৰাস্তা, মাৰ লগত ঠেহ পাতি দুহাত মেলি আগ ভেটা দিয়া ৰাস্তা, গুগল মেপত চায়ো কেতিয়াবা ভুল হয় ৰাস্তা, এটাৰ পাছত আন এটা গণি শেষ কৰিব নোৱাৰা। জীৱনটোৱে এক ৰাস্তা, যেনেকৈ মা দেউতাৰ পৰা আমি। ঘৰৰ ভিতৰত কিম্বা শৰীৰৰ ভিতৰতো মাথো ৰাস্তা। যিদৰে তেজৰ ৰাস্তা শিৰা আৰু ধমনী, তেনেকৈ খাদ্যৰো আছে। কিছুমান ৰাস্তাত লিখা থাকে ন' এণ্ট্ৰি। জীৱন মৰুভূমি হ'লে সকলোফালে মাথো বগা বালি, নেদেখি ৰাস্তা। বিচনা পাতিৰ পৰা শাওনৰ পথাৰলৈ সজীৱ সভ্যতাই গঢ় দিয়া সেউজীয়া ৰাস্তা। সমাজে নিচিনে। দিছপুৰৰ পৰা দিল্লীৰ দৰবাৰৰ ৰাস্তা, মাজতে বিনা চুক্তিত উপহাৰ পাই ৰাজহাৰ বেকা হোৱা কামিহাৰ গণিব পৰা জীৱনে জহন নামৰ ৰাস্তা। ৰাস্তাতে জ্বলে টায়াৰ, ৰাস্তাৰে যায় ড্ৰাগছ, ৰাস্তাত চকুৰ চাৱনিতে ঘটে কত যে ধৰ্ষণ। আপডালৰ অভাৱত বুকুত খহু উঠি বিপদাপন্ন হৈ এৰা পৰে বহুতো চিনাকি ৰাস্তা। ৰাস্তা ৰাস্তা আৰু ৰাস্তা, যেন নৰ নৰাধ্যম আৰু নৰাকীৰ্তিহে। ধন্যবাদ।